নমস্কার বিয়লি খবৰ ষ্টুডিঅত মৰস্মিতা গোস্বামী ৰাজ্যৰ আজি বৰষুণৰ সম্ভাৱনা আছে অহা 3 ঘণ্টাৰ ভিতৰত মজলিয়া বৰষুণৰ সম্ভাৱনা গুৱাহাটীৰ আগতে ডিমা হাসাও কাছাৰ কৰিমগঞ্জ গুলাঘাট জৰহাট কামৰূপ নলবাৰী বৰপেটা উদালগুৰি পশ্চিম কাৰ্বি আংলঙত বৰষুণৰ আছে সম্ভাৱনা বতৰ বিজ্ঞান কেন্দ্ৰই প্ৰকাশ কৰিছে এই তথ্য পুনৰবাৰ জনাও যে ৰাজ্যত আছে আজি বৰষুণৰ সম্ভাৱনা অহা 3 ঘণ্টাৰ ভিতৰত মজলিয়া বৰষুণৰ সম্ভাৱনা আছে গুৱাহাটীৰ আগতে ডিমা হাসাও কাছাৰ কৰিমগঞ্জ গুলাঘাট জৰহাট কামৰূপ নলবাৰী বৰপেটা উদালগুৰি পশ্চিম কাৰ্বি আংলঙত বৰষুণৰ সম্ভাৱনা আছে বতৰ বিজ্ঞান কেন্দ্ৰই এই তথ্য প্ৰকাশ কৰিছে বতৰ কিছু ডাৱৰীয়া আৰু সেইবাবে বৰষুণৰ সম্ভাৱনা আছে তিনি ঘণ্টাৰ ভিতৰতে মজলীয়া বৰষুণৰ সম্ভাৱনা গুৱাহাটীৰ লগতে ডিমা হাসাও কাছাৰ কৰিমগঞ্জ গোলাঘাট যোৰহাট কামৰূপ নলবাৰী বৰপেটা উদালগুৰি আৰু পশ্চিম কাৰ্বি আংলঙত এই বৰষুণৰ সম্ভাৱনা আছে বতৰ বিজ্ঞান কেন্দ্ৰই এই তথ্য প্ৰকাশ কৰিছে ফলামিনগৰ ভয়ংকৰ অগ্নিকাণ্ড অগ্নিকাণ্ডত জীৱন্ত অগ্নিদগ্ধ হৈ মৃত্যু হৈছে এজন শ্ৰমিকৰ মৃত শ্ৰমিকজন হৈছে ৰামদিয়াৰ থানেশ্বৰ কলিতা আমিনগাঁৱৰ ৰেইনবো প্লাষ্ট নামৰ উদ্যোগত এই ঘটনা সংঘটিত হৈছে উদ্যোগটোৰ শোৱনি কোঠাত অগ্নিকাণ্ডৰ ঘটনা ঘটনাৰ সময়ত কোঠাটোত আছিল 8 জনকৈ শ্ৰমিক পলাই ৰক্ষা পৰিছে আটাইকেইজন শ্ৰমিক পুনৰবাৰ জনাওঁ যে আমিনগাঁৱত ভয়ংকৰ এক অগ্নিকাণ্ডৰ সূত্ৰপাত হৈছে অগ্নিকাণ্ডত জীৱন্তে অগ্নিদগ্ধ হৈ এজন শ্ৰমিকৰ মৃত্যু হৈছে মৃত শ্ৰমিকজন হৈছে ৰামদিয়াৰ থানেশ্বৰ কলিতা আমিনগাঁৱৰ ৰেইনবো প্লাষ্ট নামৰ উদ্যোগত এই ঘটনা সংঘটিত হৈছে উদ্যোগটোৰ শোৱনি কোঠাতেই এই অগ্নিকাণ্ডৰ সূত্ৰপাত হয় ঘটনাৰ সময়ছোৱাত কোঠাটোত আছিল 8 জনকৈ শ্ৰমিক আটাইকেইজন শ্ৰমিকেই পলাই ৰক্ষা পৰিছে জুই লাগিছে তাৰমানে জুইটো ইফালৰ পৰা আহিছে চব জগালো তাৰপিছত জগাই মেলি তাক চবেই লগকেইটা আহিল আহি পিছত আৰু একজন মানুহ ভিতৰত আছে নেকি তাৰ বাহিৰত ওলাইছে এইটো আমি একো ধৰিব নোৱাৰোঁ তাৰমানে আমি 7 জন আছিলোঁ 7 জনে থকাৰ পিছত এই একজনটো তাৰমানে আমি মানুহটো ক'ত বা লুকাই আছে নেকি ভয়তে এনেকুৱা বুলি আমি একেটক তাৰমানে আমি বিচাৰিছোঁ বিচৰাৰ পিছত তাক একেটো তাৰমানে যেতিয়া গাড়ীখন জুই নহ'ব আহিল অহাৰ পিছত তাৰমানে একেটক দেখাবলৈ ওলাব কংগ্ৰেছৰ ইজনৰ পিছত সিজন নেতা কৰ্মী পদত্যাগৰ পিছতে এতিয়া ধুমুহা বিৰোধী ঐক্য মঞ্চ নিৰ্বাচন সমাগতাৰ মাজতে কংগ্ৰেছৰ ইজনৰ পিছত সিজনকৈ নেতা কৰ্মীয়ে কৰিছে পদত্যাগ আৰু এই পদত্যাগৰ পিছতে এইবাৰ বিৰোধী ঐক্য মঞ্চৰ মাজত সৃষ্টি হৈছে সংঘাতৰ বিৰোধী ঐক্য মঞ্চৰ সহযোগী ৰাইজৰ দলৰ সভাপতি অখিল গগৈয়ে কটাক্ষ কৰিলে দেৱব্ৰত শইকীয়াক দেৱব্ৰত শইকীয়াৰ বিজেপিলৈ যাবলৈ মন আছে বুলি মন্তব্য কৰি মাকৰ ফোনৰ বাবে দল সলনি নকৰে বুলি উল্লেখ কৰিলে অখিল গগৈয়ে আমাৰ দেৱব্ৰত দাৰ দেৱব্ৰত শইকীয়া ডাঙৰীয়াৰ এটা ভিডিঅ' মোলৈ পঠিয়াই দিছিলে এজন কংগ্ৰেছী লিডাৰ মই বহুত দেৰি পিছত ভিডিঅ'টো চালোঁ মই বেলেগ কামত ব্যস্ত হৈ আছিলোঁ হঠাতে মই ভিডিঅ'টো চালোঁ ভিডিঅ'টো চাই দেখিলোঁ যে তাত দেৱব্ৰত শইকীয়াই এটা সাংঘাতিক ধৰণৰ কথা কৈছে মই ভিডিঅ'টো চাই বুজি পালোঁ যে দেৱব্ৰত শইকীয়া ডাঙৰীয়াই বিজেপিলৈ যাবলৈ ইচ্ছা প্ৰকাশ কৰিছিলে মন গৈছিলে তেখেতৰ বিজেপিলৈ যাবলৈ ঠিক কৰিছিলে কিন্তু মাকৰ পৰা এটা ফোন আহিলে আৰু মাকে দেৱব্ৰত শইকীয়াৰ মাতৃ শ্ৰদ্ধেয় অসমৰ এগৰাকী মুখ্যমন্ত্ৰীৰ পত্নী শ্ৰীযুতা শইকীয়া ডাঙৰীয়ানী শইকীয়া ডাঙৰীয়ানীয়ে বোলে মোক আমাৰ বিৰোধীসকলৰ আমাৰ লিডাৰ নেতা দেৱব্ৰত শইকীয়া ডাঙৰীয়াই ফোন কৰিলে যে তই দৰকাৰ হ'লে অকলে থাকিবি কিন্তু কোনোপধ্যে দল সলনি নকৰিবি তেখেতে কৈছে যে মই মাৰ কথাটো ৰাখিব লাগিব বহুত হাত থৈ কোৱা দেখিলোঁ মাৰ কথাটো ৰাখিব লাগিব গতিকে মই দল সলনি নকৰোঁ তাৰমানে দেৱব্ৰত শইকীয়া ডাঙৰীয়াই দল সলনি কৰিব খুজিছিলে নেকি আমিতো বেলেগবিলাকৰ নামে শুনি আছিলোঁ মই নিজে সেইকাৰণে আচৰিত হৈছিলোঁ আৰু আচৰিত হৈ মই কালি সেইকাৰণে সামাজিক মাধ্যমত কৰিছিলোঁ ইউ টু ব্ৰুটাছ শ্বেক্সপিয়াৰৰ সেই বিখ্যাত নাটকখন য'ত কৈছে যে ব্ৰুটাছ তয়ো মানে এইটো কৰিবলৈ লৈছ আৰু অখিল গগৈৰ মন্তব্যতে এতিয়া প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে বিৰোধী দলপতি দেৱব্ৰত শইকীয়াই মই অখিল গগৈৰ কথা একো নকওঁ কিন্তু মোৰ মায়ে মোক কোৱা কথাটো সঁচা বুলি অৱগত কৰিলে দেৱব্ৰত শইকীয়াই
আয়ে কলে কারণে দলল না যাব কোয়া নাই মই মোৰ নিজৰ গ্যারান্টিটো দিছিল যে মই না যাও আৰু লগতে মই কথা প্ৰসংগত কলো মোৰ মায়েও বিজেপিক সমৰ্থন নকৰে কাৰণ বহুতৰ মাকে সপোনত দেখাই দিয়ে যে কবাত যাব লাগে কবাত আহিব লাগে মই কলো মোৰ জীৱিত মায়েও মোক ৰাতিপুৱা মোৰ ডিসিশনটো ভাল পাইছে মই সেইটোহে কৈছিলোঁ তাকে মানে মই অখিলৰ বিৰুদ্ধে একো নকওঁ মই বাকী কোনোবাই মাকৰ কথা লৈ কিবা কিবি কয় মোৰ মায়ে কিন্তু ৰাজনৈতিক ব্যক্তি আছিলে সেই গতিকে তেখেতেও বৰ্তমান সময়ত যদিও সংসদীয় ৰাজনীতিত নাই মোৰ লগত দেশৰ ৰাজনীতি আলোচনা কৰে আৰু তেওঁৰ উদ্বেগতা প্ৰকাশ কৰে সেই গতিকে তেখেতে কোৱা কথাখিনি মই কৈছিলোঁ তাতে যদি কাৰোবাৰ অসন্তুষ্টি হৈছে কিবা হৈছে মই নাজানো ৰূপজ্যোতি মাকে সপোন দেখে মইতো সপোন নেদেখোঁ মই মোৰ মা জীৱিত মোৰ মাৰ কথাটো মোক ৰাতিপুৱা সঁচাকৈয়ে ফোন কৰি কৈছিলে মোৰ কল ৰেকৰ্ড চেক কৰিলে গম পাব মই ফ্লাইটত উঠাৰ পিছত মাৰ লগত কথা হৈছিল সেই গতিকে মাৰ কথাটো মনত পৰি আছিল সেই গতিকে মই কৈ দিছিলোঁ তাকে যাক যেনেকৈ লাগে ভাঙি ছিঙি টুকুৰা টুকুৰি কৰি নিজৰ নিজৰ প্ৰয়োজন সাপেক্ষে ব্যৱহাৰ কৰিছে তাত মোৰ আপত্তি নাই কাৰণ মই কাৰো ওপৰত কণ্ট্ৰল কৰিব নোৱাৰোঁ আৰু ফালে দেৱব্ৰত শইকীয়াক উভতি ধৰিলে ৰূপজ্যোতি কৰ্মীয়ে মোৰ মাতৃ মৃত মাতৃৰ নাম লৈ সঁচীয়া ৰাজনীতি কৰিছে বুলি অভিযোগ কৰি দেৱব্ৰত শইকীয়াৰ প্ৰতি কোনো সন্মান নাই বুলি মন্তব্য কৰিলে ৰূপজ্যোতিয়ে আনহাতে ৰূপজ্যোতি কুৰ্মীৰ মাকে দিল্লীত চাহপাত বিৰাই মন্ত্ৰী হৈছিল বুলি মন্তব্য কৰিলে বিধায়কগৰাকী যিটো দেৱব্ৰত শইকীয়া ডাঙৰীয়াই কৈছে মোৰ মাতৃ মৃত আৰু এইটো এক প্ৰকাৰ অপমান কৰা হৈছে মোৰ মাতৃক বুলি ক'ব পাৰি তেখেতৰ মাতৃ জীৱিত তেখেতক কৈছে কংগ্ৰেছ ত্যাগ কৰিব নালাগে এইটো তেখেতৰ এটা ব্যক্তিগত কথা কিন্তু মোৰ মৃত মাতৃক নাম আনি তেখেতে এক প্ৰকাৰ মোৰ মাতৃক অপমান কৰাৰ নিচিনা হৈছে তেখেতৰ প্ৰতি কিঞ্চিতো যদি মোৰ ক'ৰবাত কিবা সন্মান আছিল সেইটো সন্মান হয়তো আজিৰ পৰা মানে মানে নাথাকিব হেৰুৱালে সন্মান তৰুণ গগৈ ডাঙৰীয়াৰ সময়ত বহুত যুঁজ বাগৰ কৰি দিল্লীত গৈ সেই সময়ত নেতৃবৰ্গক লগ কৰি চাহপাতৰ পেকেট মই লৈ গৈছিলোঁ চাহপাতৰ পেকেট মই ইয়াৰ পৰা ছটা পেকেট লৈ সেই সময়ত মনমোহন সিং ডাঙৰীয়া সেই সময়ত জগদীশ চেটলাৰ কমলনাথ আৰু প্ৰণৱ মুখাৰ্জী এখেতসকলক এক কেজি চাহপাত পেকেট দিহে মাক কেবিনেট মিনিষ্টাৰ পাইছিলে তাকো 2001ৰ পৰা বহুত কষ্ট কৰি যুঁজ বাগৰ কৰি 2003 চনত কিন্তু বেছিদিন ভোগ কৰিব নোৱাৰিলে বা সন্মানো নাপালে 2004 চনত তেখেতৰ বিয়োগ হ'ল কংগ্ৰেছ ক্ৰমাৎ নিশকটীয়া হৈ আহিছে সকলো শেষ হোৱা দিশে কংগ্ৰেছ আমাৰ দিনৰ কংগ্ৰেছ এতিয়া নাই বুলি কটাক্ষ কৰিছে মন্ত্ৰী পীয়ুষ হাজৰিকাই অসমত কতো যুদ্ধ নহয় কিন্তু কংগ্ৰেছে কিয় ৱাৰ ৰুম স্থাপন কৰিছে বুলি ভূপেন বৰাক সমালোচনা কৰিছে মন্ত্ৰীগৰাকীয়ে কংগ্ৰেছৰ যি একশ্যন বনায় ৰেপিড একশ্যন ফৰ্চ বনাওক ৱাৰ ৰুম বনাওক এইবিলাক লাভ নাই এই শব্দবিলাক বহুত পুৰণা শব্দ ৱাৰ ৰুম ৰেপিড একশ্যন ফৰ্চ এইবিলাক বহুত পুৰণা শব্দ আৰু যুদ্ধ কৰিবলৈ মই আগদিনা কেইদিনমানৰ আগত কৈছোঁ ঢাল নাই তৰোৱাল নাই ৱাৰ ৰুম বনাই কিবা লাভ আছে নেকি মানুহেই নাই লিডাৰেই নাই এনেকুৱা এটা পৰিৱেশ হ'লে কি কংগ্ৰেছ গৈ আছে আৰু ৱাৰ ৰুম এটা বনাই দিছে এতিয়া কি ৱাৰ ৰুম তাৰ পৰা মানে যুদ্ধ হ'ব নেকি অসমত কিবা যুদ্ধ লাগিছে নেকি এতিয়া অসমত কিবা যুদ্ধ হৈছে নেকি ৰেপিড একশ্যন ফৰ্চ আমি পুলিচত দেখা পাওঁ আৰ্মিত দেখা পাওঁ এইবাৰ তেওঁলোকে এনেকুৱা এটা বনাই পেলালে মই ভাবিছোঁ যে ক'ৰবাত এখন যুদ্ধ হৈছে নেকি এনেকুৱা পৰিৱেশ এটা হৈছে নেকি যুদ্ধ হৈছে নেকি অসমত ক'ৰবাত যুদ্ধ হোৱা নাই ইলেকশ্যন আহিছে ইলেকশ্যনত আমি জিকিম তেওঁলোকে যুদ্ধ কৰিব আমি ইলেকশ্যন খেলিম তেওঁলোকে ৱাৰ ৰুম বনাইছে ৰেপিড একশ্যন ফৰ্চ বনাইছে মানে তেওঁলোকে যুদ্ধ কৰিব মানুহকতো মাৰি পিটি ভোট দিব নোৱাৰি আমি হাতযোৰ কৰিম আমি কাম কৰিম মানুহৰ ভোট ল'ম আৰু আমি লোকসভাত আকৌ জিকিম বিধানসভাত আকৌ জিকিম আমি থকা দিনৰ কংগ্ৰেছ আছে নেকি প্ৰত্যেক দিনা এটা এটা মানুহ বিজেপিলৈকে আহি থাকে লিডাৰ আহে আহিবলৈ বিচাৰি থাকে আমি থকা পৰিৱেশটো সেইটো নাছিলে আমি থকা দিনৰ কংগ্ৰেছ বহুত ষ্ট্ৰং কংগ্ৰেছ আছিলে এতিয়া কংগ্ৰেছ এটা নিশকটীয়া কংগ্ৰেছ নিশকটীয়া দল ভূপেন বৰা ডাঙৰীয়া প্ৰত্যেকটো ইলেকশ্যনত হাৰে আৰু ইলেকশ্যনত হাৰ মানি যায় কিয় আমাৰ লগত কথা কথা কৈ তেওঁতো বহুত ওপৰত তেওঁ তাত হাৰ নামানে ইলেকশ্যনত হাৰ কিয় মানে ইলেকশ্যনততো হাৰ মানি আছে প্ৰত্যেকটো ইলেকশ্যনত হাৰি আছে নিজেও প্ৰত্যেকটো ইলেকশ্যনত হাৰি আছে কংগ্ৰেছে এটা হেল্পলাইন নম্বৰ মুকলি কৰিব লাগে যাতে যেতিয়াই বিধায়ক পলাব বিচাৰে ৰাইজে জনাব পাৰিব তাৰ বাবে APCCৰ সভাপতি ভূপেন বৰাই মক ড্ৰিল কৰক কংগ্ৰেছ আৰু কংগ্ৰেছ নেতৃত্বক তীব্ৰ কটাক্ষ কৰি এই মন্তব্য কৰিছে বিধায়ক মানৱ ডেকাই একচুৱেলি ইমাৰ্জেঞ্চি যেতিয়া ডিজাষ্টাৰ হয়
ধৰক জুই লাগে, বানপানী হয়, তেতিয়া কুইক ৰেছপন্স টীম বনায়। মই এটাই অনুৰোধ কৰিছোঁ ভূপেন বৰা ডাঙৰীয়া, এটা হেল্পলাইন নম্বৰ দি দিলে ভাল হ'ব, যে যেতিয়া এম এল এ পলাব বিচাৰে তেতিয়াই হেল্পলাইনটোত যাতে মানুহে ফোন কৰিব পাৰে। আৰু এটা মক ড্ৰিলো কৰি দিলে হ'ল, যে যেতিয়া এম এল এ পলাব বিচাৰে তেতিয়া কেনেকৈ এম এল এটোক বচাব লাগিব, মানে ৰখাব লাগিব, তাৰ কাৰণে এটা মক ড্ৰিলো যদি দি দিয়ে ৰাইজৰ মাজত তেতিয়া সবৰে সুখী সুবিধা হ'ব। গতিকে মই আশা কৰিছোঁ হেল্পলাইন নম্বৰটো আজি ইছ্যু কৰি দিব বুলি। ৱাৰ কৰিবলৈ কাৰ লগত ৱাৰ কৰিব, সেনাপতি ক'ত, সৈনিক ক'ত, সবজন নাইকিয়া হ'ল। যুদ্ধ কৰিবলৈ ৱাৰ ৰুম বনাবলৈ ৱাৰ হ'ব লাগিব, না সেনাপতি লাগিব, সৈনিক লাগিব। তেওঁৰ এতিয়া সেনাপতিও নাই, সৈনিকো নাই, কাৰণ কোনো এজন সেনাপতিয়েতো মই সন্মানীয় মিয়া থকা সমষ্টি বাদ দি ক'তো খেলা দেখা নাই। কাৰণ ভূপেন বৰাই যদি ৱাৰেই কৰে তেতিয়া তেজপুৰত তেওঁ খেলি ৱাৰ কৰিব লাগিছিলে, লখিমপুৰত খেলি ৱাৰ কৰিব লাগিছিলে। গতিকে এইবিলাক ৱাৰ ৰুম চোৱাৰ মই এনেই অলপ কালেকশ্যন চালেকশ্যন হয় নেকি, তেনেকুৱা এটা চিন্তা। আজি হেল্পলাইন নম্বৰ লাগিব নেকি, আজি ভাল লাগে, ভাল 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 হ'ব। মানে ইমান ইমেচিয়'ৰ লিডাৰশ্বিপত, মানে আমাৰ কাৰণে এতিয়া ক'বলৈ বেয়া, দিল্লীত আমাৰ কাৰণে ৰাহুল গান্ধী ডাঙৰীয়া এছেট সম্পদ, আৰু অসমত ভূপেন বৰা ডাঙৰীয়া আমাৰ কাৰণে সম্পদ। গতিকে তেওঁলোকৰ নিচিনা যেতিয়া নেতৃত্ব লৈ থাকিব তেতিয়া দলটো নাথাকে আৰু, কাৰণ বেলেগ হয়তো অপজিশ্যনত বেলেগ ধৰণৰ দলে উত্থান হ'ব, কিন্তু কংগ্ৰেছ দল আৰু নাথাকে। দিছপুৰ আৰক্ষীৰ জালত পৰিছে মহাপ্ৰবঞ্চক, ধৃত মহাপ্ৰবঞ্চকটো হৈছে বুলবুল শইকীয়া। এজন ভুক্তভোগীয়ে ধৰি ৰগতালে আৰক্ষীক, বিভিন্ন প্ৰবঞ্চনাৰ গোচৰত অভিযুক্ত বুলবুল শইকীয়া, পূৰ্বৰ হানি ট্ৰেপিঙৰ গোচৰতো অভিযুক্ত আছিল বুলবুল। বুলবুলৰ বিৰুদ্ধে বিভিন্ন থানাত ৰুজু হৈ আছে 38টাকৈ অপৰাধজনিত গোচৰ। এজন যুৱকক বৰা গাঁৱত মাতৃ বিক্ৰীৰ নামত কৰিছিল প্ৰবঞ্চনা, চাহিল খান নামৰ এজন যুৱকক কৰিছিল এই প্ৰবঞ্চনা। মহানগৰীত ওলাইছে এজন মহাপ্ৰবঞ্চক, আৰু সেই মহাপ্ৰবঞ্চকজন কালি যিহেতু নিশাৰ ভাগত এজন ভুক্তভোগীয়ে দিছপুৰ লাষ্ট গেটত তেখেতক আটক কৰি দিছপুৰ থানাত সমজাই দিছিল, এইজন বুলবুল শইকীয়া। আৰু তেওঁ দেখা পোৱা গৈছিল যে তেওঁৰ বিৰুদ্ধে বহু থানাত বহুকেইটা গোচৰ আছে, কেৱল প্ৰবঞ্চনাৰ গোচৰ আৰু হানি ট্ৰেপিঙৰ গোচৰ আদিকে কৰি প্ৰায় 38টামান গোচৰ এইজন বুলবুলৰ বিৰুদ্ধে আছে। আৰু যিজন ভুক্তভোগীয়ে যোৱাকালি আৰক্ষীক সমজাই দিছিল তেওঁ এই মুহূৰ্তত মোৰ লগত আছে। মই আপোনাৰ ওচৰলৈ আহিছোঁ। বুলবুলক আপুনি কেনেধৰণে লগ পাইছিল আৰু কি কৰিছিল আপোনাৰ লগত? বুলবুল এটা বন্ধুতা হৈ চিনাকি হৈছিলে, তাৰপিছত চিনাকি হোৱাৰ পাছত তেখেতে নিজৰ বেংক লছ, বেংক কাৰেফল, সেইখিনি কথাখিনি কয় বিভিন্ন ধৰণৰ। তাৰপৰা তেখেতে প্ৰথম পইচা ল'লে ৰিটাৰ্ণ কৰিবলৈ, টাইমত ৰিটাৰ্ণ কৰিলে, তাৰপৰা আকৌ ল'লে, প্ৰথম 4,22,000, তাৰপিছত আপোনাৰ ল'লে 2,50,000 টকা। তেখেতৰ দুজনী ৱাইফৰ নামতে, এইটো আপোনাৰ বিজুমণি নাথ দুলীয়াজানৰ আৰু নেনা চেতিয়া তিনিচুকীয়া জেৰাইগাঁও, আপোনাৰ চাবুৱা যোনটো জেৰাইগাঁও, এই তাৰপৰা চেককেইখন বাউন্স হ'ল। তেওঁ মই তেওঁক ধৰিবলৈ লৈ, সি তেতিয়া আপোনাৰ মোক মাটিডোখৰ দেখালে, মাটিডোখৰ পইচা নিলে, সেইদিনত আৰু পইচা ল'লে, পইচা লওঁতে লওঁতে 1,360 হ'ল, 1,60,000 টকা। যেতিয়া মাটিডোখৰত গৈছোঁ তাত আৰু 3-4 মানুহৰ লগত মানে আপোনাৰ এগ্ৰিমেণ্ট কৰা আছে, 30,00,000-20,00,000 তেনেকৈ লৈ থৈছিলে। তেনেকৈ গম পালোঁ। তাৰপৰা থানাত আহোঁতে যেতিয়া দেখিছোঁ ট্ৰেভেল এজেঞ্চি কেছ এটা অলৰেডি তালৈ ৰেজিষ্টাৰ আছে, গাড়ী ভাড়াত লৈ সি নিদিয়ে, তেনেকৈ তাৰপিছত গম পাইছোঁ হানি ট্ৰেপিং বিভিন্ন ধৰণৰ ফ্ৰড সি কৰিছে। তেতিয়া আৰু মই FIR ৰেজিষ্টাৰ কৰিলোঁ, ন্যায়মতে গ'লোঁ, মই গম পালোঁ পইচা লছ হ'ল মোৰ, এতিয়া যি হয় কৰোঁতে কৰিব, তেনেকৈয়ে হ'ল। চকু সকলোৰে এতিয়া নগাঁৱত আমি কংগ্ৰেছৰ কথা ক'বলৈ বিচাৰিছোঁ। কংগ্ৰেছত বিপৰ্যয় নামিছে আৰু সেয়া আৰু কোনো লোকঢাক হৈ থকা কথা হৈ থকা নাই। এইবাৰ নগাঁৱৰ সাংসদ প্ৰদ্যুৎ বৰদলৈয়ে নগাঁৱৰ প্ৰাৰ্থিত্ব নোপোৱাৰ আশংকাত ভুগিছে। নগাঁৱৰ এই খবৰ, নগাঁৱৰ প্ৰাৰ্থিত্ব নাপালে প্ৰতিদ্বন্দ্বিতাই নকৰে বুলি প্ৰকাশো কৰিলে প্ৰদ্যুৎ বৰদলৈয়ে। বৰ্তমানৰ কলিয়াবৰৰ সাংসদ গৌৰৱ গগৈকো লাগে নগাঁও, আৰু কাজিৰঙাৰ পৰা নজৰ আঁতৰাই নগাঁৱত নিৰ্বাচন খেলাৰ প্ৰস্তুতি চলাইছে গৌৰৱ গগৈয়ে। শেহতীয়াকৈ ৰকিবুল হুছেইনেও কিন্তু স্থিতি সলাইছে। ধুবুৰীত তেওঁৰ নামটো চৰ্চাত আছিল, কিন্তু তেওঁ আজি ক'লে যে তেওঁ লোকেল কৰ, তেওঁ ধুবুৰী লোকেল নহয়, তেওঁ নগাঁৱৰহে লোকেল। তেওঁ চামগুৰিৰ পৰা বিধায়ক একেৰাহে নিৰ্বাচিত হৈ আহিছে আৰু তেওঁৰ নামটো তেওঁ খেলিলে নগাঁৱতে তেওঁ কনচিডাৰ কৰিব, এই ধৰণৰ বক্তব্যও তেওঁ দাঙি ধৰিলে সাংবাদিকৰ আগত। ধুবুৰীত ৰকিবুল হুছেইনে প্ৰাৰ্থিত্ব পালে বিৰোধিতা কৰিব বুলি বহুকেইজন কংগ্ৰেছ নেতা মুকলিমূৰীয়াকৈ তেওঁলোকে অসন্তুষ্টি প্ৰকাশ কৰাৰ সময়তে ওলোটাখৰ মাৰি ৰকিবুল হুছেইনে ক'লে যে মই ধুবুৰীৰ লোকেল নহয়, নগাঁৱৰহে লোকেল, নগাঁৱৰহে টিকট লাগে ৰকিবুলক। আৰু এনে পৰিপ্ৰেক্ষিতত এতিয়া সকলোৰে চকু যে নগাঁৱত, সেই কথাও হৈ পৰিছে জল জল পট পট। কংগ্ৰেছত এতিয়া সকলোৰে চকু এটাই সমষ্টি আৰু সেই সমষ্টিটো হৈছে নগাঁও লোকসভা সমষ্টি। গাঁৱৰ লোকেল আৰু বিভিন্ন মই এক্টিভিটিত জড়িত, মোৰ কথাটো বিবেচনা কৰিব পাৰে নেকি, মই AICCক জনাম। এটা সমষ্টিৰ পৰা মই একেদৰে 5 বাৰকৈ এইবাৰ প্ৰায় 25 বছৰৰ কাৰণে মই বিধায়ক হৈছোঁ আৰু সেই সমষ্টিটো এবাৰ নগাঁও লোকসভা সমষ্টিৰ অন্তৰ্গত, গতিকে মই তাত মই প্ৰাৰ্থিত্ব বিচাৰিছোঁ। প্ৰতিবাৰে কৈ আছিলোঁ যে ধুবুৰীত মই
প্ৰাৰ্থিত্ব প্ৰদান কৰা নাই। কি কাৰণে ওলাইছে মই নাজানো, যে যদি মোক এ আই চি চিয়ে দিয়ে তেতিয়া মই হুকুমৰ গোলাম, মই মানিবলৈ বাধ্য। তাৰ আগত তাৰ পাছত কেইবাজনেও কৈছে আপুনি কোৱাৰ দৰে যে স্থানীয় প্ৰাৰ্থী লাগে, বিশেষকৈ আব্দুল খালেক এম পি ডাঙৰীয়া তেখেতে কৈছে যে স্থানীয় প্ৰাৰ্থী হ'লে প্ৰাৰ্থী হ'ব লাগে। গতিকে এই কথাটোত ময়ো ভাবিলোঁ যে এই কথাটো সন্মান জনোৱাটো ভাল, কাৰণ গতিকে মই ভাবিছোঁ যে ধুবুৰীত মোৰ নামটো যিটো উচ্চাৰণ উচ্চাৰিত হৈছে, মোৰ নামটো এ আই চি চিত আছে নে নাই নাজানো, কিন্তু এ আই চি চিত মোৰ এটা দায়িত্ব আছে, মই কৈ দিম যে স্থানীয় প্ৰাৰ্থীক দিব লাগে। আৰু মই যিহেতু নগাঁৱৰ স্থানীয়, গতিকে মোৰ কথাটো যদি বিবেচনা কৰে কৰিব, যদি নকৰে মোৰ কোনো আপত্তি নাই, কাৰণ মই বিধায়ক হৈয়ে আছোঁ, মই পাৰ্টিত থাকি সেইধৰণে মোৰ যিটো ছাৰ্ভিচ বিচাৰোঁ সেইটো মই কৰিব। নগাঁওক লৈ এইধৰণৰ মন্তব্য কৰিলে বা নগাঁৱত তেওঁ নিৰ্বাচন খেলিবনে নেখেলে এই সন্দৰ্ভত এই মন্তব্য কৰিলে আচলতে ৰকিবুল হুছেইনে, যিহেতু তেওঁৰ নামটো ধুবুৰীত উচ্চাৰণ হৈ আছিলে, এতিয়া নগাঁৱৰ লোকেল বুলি তেওঁ নিজকে জাহিৰ কৰিছে আৰু তেওঁ নগাঁৱৰ পাঁচবাৰৰ তেওঁ বিধায়কো। এতিয়া কথাখিনি এনেকুৱা নেকি, আমি সংযুক্ত হৈছোঁ আমাৰ নগাঁৱৰ সাংবাদিক নীলোৎপল বৰাৰ সৈতে। নীলোৎপল, কথাখিনি এনেকুৱা নেকি যে সকলোৰে চকু এতিয়া নগাঁৱত? নিশ্চয় গীতাশ্ৰী, সকলোৰে চকু এতিয়া নগাঁৱত, কাৰণ নগাঁও লোকসভা সমষ্টিত কংগ্ৰেছ যথেষ্ট আগবাঢ়ি আছে। কাৰণ আমি যদি চাওঁ ভোটৰ যদি পৰিসংখ্যা চাওঁ, নগাঁৱত 57.57% সংখ্যালঘু ভোটাৰ আছে, 9,88,000 সংখ্যালঘু ভোটাৰ আছে, আৰু ইয়াৰ বিপৰীতে 7,50,000 আছে সংখ্যাগুৰু ভোটাৰ। আমি যদি নিৰ্বাচনৰ যদি ভোটিঙৰ ট্ৰেণ্ড চাওঁ, তেতিয়াহ'লে সংখ্যালঘু এলেকাত সদায় ভোট 95% ওপৰত হয়। অৰ্থাৎ নগাঁৱত সংখ্যালঘু ভোটাৰে 9,88,000 9,50,000 ভোটাৰে নগাঁৱত ভোট প্ৰদান কৰিব, আৰু ইয়াৰ বিপৰীতে যি সংখ্যাগুৰু ভোটাৰ আছে, সংখ্যাগুৰু ভোটাৰে যি সাধাৰণতে 60-70% লোকে ভোটদান কৰে, গতিকে নগাঁৱত খুব বেছি 5,00,000 বা 5.5 লাখ সংখ্যাগুৰু ভোটাৰে ভোটদান কৰিব। এই 9,00,000 ভোটাৰৰ যদি 4,00,000 ভোট যদি এ আই ডিএফে বিভাজন কৰি লৈ যায়, তথাপিও কিন্তু কংগ্ৰেছে 5.5 লাখ ভোট তাত পাব সংখ্যালঘু ভোট, আৰু লগতে যি সংখ্যাগুৰু ভোটৰ যথেষ্ট সংখ্যক একেবাৰে কমকে পালে, 10% ভোট পালেও তেওঁলোকৰ যথেষ্ট বেছি হ'ব, আৰু সেই অংকতে কংগ্ৰেছ জিকাটো প্ৰায় নিশ্চিত হৈ আছে। কিন্তু সেয়ে হয়তো নগাঁওক লৈ পেলাই কংগ্ৰেছৰ যথেষ্ট আশা। কিন্তু আমাৰ লগত কৃষাণু বৰুৱা আছে, এন এছ ইউৰ ৰাজ্যিক সভাপতি। আমি কৃষাণু, মই আপোনাৰ পৰা জানিবলৈ চেষ্টা কৰিম। তানজিল আছে এন এছ ইউৰ ৰাজ্যিক নেতা, মই তানজিলো আছে, কৃষাণু আছে, মোৰ দুয়োগৰাকী, তেওঁলোকে এখন সংবাদ মেল সম্বোধন কৰিবলৈ নগাঁও প্ৰেছ ক্লাবলৈ আহিছে, তেওঁলোকৰ পৰা জানিবলৈ চেষ্টা কৰিম নগাঁওক লৈ যথেষ্ট আশাবাদী। চক, এতিয়া এই সংক্ৰান্তত, টিকট সংক্ৰান্তত সেইখিনি যিখিনি কথা বতৰা, এইখিনি আমাৰ দলীয় হাইকমাণ্ডে সিদ্ধান্ত ল'ব, সেইখিনিক লৈ আমাৰ কোৱা ধৃষ্টতাও নাই। আমি আচলতে কনিষ্ঠতম সংগঠনটো আমাৰ ভাতৃ সংগঠন, গতিকে এই ক্ষেত্ৰত আমাৰ আজি আমি উপস্থিত হোৱাৰ মূল কাৰণটো আমাৰ জয় জৱান যিটো কেম্পেইন, ৰাষ্ট্ৰীয় প্ৰেক্ষাপটত যিটো আমাৰ কেম্পেইন চলি আছে, যিসকল সৈনিকে বৰ্তমান সময়ত যেনেদৰে ইণ্টাৰ্ণশ্বিপ ভিত্তিক তেওঁলোকক চাকৰি নিযুক্তি কৰিছে অগ্নিবীৰৰ মানে আই স্কিমৰ অধীনত, তাৰ কাৰণে আমি আজি ইয়াত উপস্থিত হৈছোঁ, তাৰ কাৰণে আমাৰ সংবাদমেল আছে, আৰু বাকীখিনি যিখিনি কথা বতৰা সেইখিনি আমাৰ দলীয় হাইকমাণ্ডে ক'ব, দলীয় আমাৰ নেতা আছে, তেওঁলোকে এইখিনি কথা আপোনালোকক ভালকৈ অৱগত কৰিব পাৰিব। যিহেতু মই পুনৰ কৈছোঁ যে আমি আটাইতকৈ দলৰ তৃণমূল পৰ্যায়ে আমি কৰ্মী, আমি আটাইতকৈ সংগঠনটোৰ কংগ্ৰেছৰ পৰিয়ালতকৈ আমি কনিষ্ঠতম আমি সদস্য, গতিকে আমি আজি দিনত দলীয় টিকটক লৈ বিভিন্ন কথা বতৰাক লৈ মই ইতিমধ্যে নিৰ্দেশ জাৰি কৰিছোঁ আমাৰ বিভিন্ন বিষয়ববীয়াসকলক, এনে আছে আমাৰ সতীৰ্থবৃন্দক, যাতে এই বিষয়ৰ পৰা সকলো আঁতৰি চলে, কাৰণ আমি দলে জাকি দিব যেনেকেই হ'ব আমি তেনেকেই আগবাঢ়ি যাব লাগিব, আমাৰ কাম সংগঠনৰ ভেটি শক্তিশালী কৰা, তাৰ কাৰণে মনোনিৱেশ কৰিছোঁ। তানজিল আছে আমাৰ লগত, তানজিল হুছেইন হৈছে ৰকিবুল হুছেইনৰ পুত্ৰ। তানজিল শেহতীয়াকৈ ৰাজনীতিত সক্ৰিয় হৈছে, বিভিন্ন চৰ্চা চলিছে, তানজিল আপুনি আছে, আপোনাক আজি সন্মুখত ৰাখি আমি সুধিম, ৰকিবুল হুছেইন ডাঙৰীয়া এবাৰ সাংসদ হ'ব আৰু তানজিল হুছেইন চামগুৰিৰ বিধায়ক হ'ব। প্ৰথম কথা হৈছে যে যোনটো ওলাই আছে এইটো ময়ো যোৱাকালিৰ পৰা গম পাইছোঁ যে এইটো কথা, আৰু হয় মোৰ দেউতাই নগাঁও লোকসভাৰ পৰা এপ্লিকেশ্যন দিছে, কিন্তু এইটো পুৰা আমাৰ পাৰ্টীৰ ওপৰত কথা, কিয় মই নিজে ৰাজনীতি যেতিয়া আহিছোঁ, এন এছ ৱাই ৰাজ্যিক জিলা কোঅৰ্ডিনেটৰ হিচাপে যেতিয়া প্ৰথম যোগদান কৰিছিলোঁ, মই 17 বছৰ জাষ্ট পাৰ হৈ 18 বছৰত আছিলোঁ, কিন্তু মই যেতিয়া এতিয়া মই প্ৰায় 25+ এতিয়া যে মই ৰাজ্যিক উপসভাপতি হৈছোঁ, সেইটো মোক পাৰ্টীয়ে দিছে, কিন্তু পাৰ্টীয়ে মেইন, আৰু পাৰ্টী হাইকমাণ্ড আমাৰ দিল্লীত আছে, আমাৰ নেতা ৰাহুল গান্ধী আছে, আমাৰ সভাপতি খাৰ্গে ডাঙৰীয়া আছে, আমাৰ ইয়াত ভূপেন বৰা ডাঙৰীয়া, দেউতাই আজি এটা কথা কৈছে, তেওঁ ধুবুৰীত তেওঁক টিকট দিয়া কথা ওলাইছে, আমাৰ হাতত যি খবৰ আছে ৰাহুল গান্ধীয়ে গৌৰৱ গগৈক নগাঁৱত খেলিবলৈ কৈছে আৰু ৰকিবুল হুছেইনক ধুবুৰীত খেলিবলৈ কৈছে, কিন্তু আজি তোমাৰ দেউতাই এটা মন্তব্য কৰিছে যে তেওঁ যিহেতু নগাঁৱৰ লোকেল, গতিকে তেওঁ নগাঁৱতহে টিকট দিছে যে নগাঁৱত খেলিবলৈ তেওঁ মন, এইটো দেউতাৰ পাৰ্চনেল কথা, এইটো মই নাজানো, কিয় আজি তেওঁ আজি তুমি এন এছ ৱাইৰ উপসভাপতি, তুমি ৰাজনীতিত সক্ৰিয় হৈ আছা, নগাঁৱত কোনে টিকট পাব লাগে, প্ৰদ্যুৎ বৰদলৈ পাব লাগে নে গৌৰৱ গগৈ পাব লাগে নে তোমাক দেউতাই পাব লাগে, কি কোৱা? আমাৰ একো দাবী নাই,
এনএছ ওয়াই বা আমার ইউথ কংগ্রেসের দাবি নাই, এবার আমার বিজেপিক আঁতরাব লাগে আর কংগ্রেসের সরকার রাহুল গান্ধী ডাঙরিয়া প্রধানমন্ত্রী বনাব লাগে, আমার প্রথম মোটো হেতু। আর পার্টিয়ে যাক ইয়াত টিকিট দিয়ে আমি জিকাবলে পুরো 100% দিম, ৰকিবুল হুছেইনৰ পুত্ৰ সেয়া তেওঁ বিষয়বাবটো আছে ৰাজ্যিক এন এছ ইউ আইৰ। যি নহওক, প্ৰদ্যুৎ বৰদলৈৰ এটা ভাষ্য আমি এই মুহূৰ্তত প্ৰথমে আমি দৰ্শকক শুনাই ল'বলৈ বিচাৰিম। নুতপাল, আমাৰ সৈতে থাকক। মই কৈছো দলক যে মই যদি খেলিব লাগে নগাঁৱৰ পৰাই খেলিম, আৰু দলে নিশ্চয় এইটো বিবেচনা কৰিব, কাৰণ আমিতো আৰু সোণৰ চামুচ মুখত দি পেলাই জন্ম হোৱা নাই আমাৰ, গতিকে দলে নিশ্চয় নিরপেক্ষভাবে গোটেই কথাবিল বিবেচনা করব। মই বিচৰা নাই, মই বিচৰা নাই, সেইটো কথা বেলেগ কথা। গৌরবে তিনিটা সমষ্টিত দরখাস্ত দিছিলে, মই নগাঁওতে দিছো কারণ মই নগাঁও সিটিং এমপি। আসলে এখাড়ি এখাড়ি কথা চলি আহিছে রাজনীতি, বিশেষ কংগ্রেসের ক্ষেত্রতো সিটিং গেটিং, অর্থাৎ যিজন সিটিং এমপি বা বিধায়ক তেওঁই সেই টিকটটো পাব, এই ধরনের কথা বতরা ইয়ার পূর্বেও আমি দেখিছো বা চলিও আহিছে, তেনেকুৱা ধরনের ধারা আমি চলা প্রায় দেখা পাও। এটা নীলোৎপল, এই যিখার কথা আসলে প্রদ্যুৎ বৰদলৈ কৈছিলে, তেওঁটো কৈছিলে যে তেওঁ নগাঁওতে এপ্লাই কৰিছে, তেওঁ নগাঁওতেই টিকটৰ তেওঁ দাবিদার। রকিবুল হুছেইনেও কৈছে তেওঁ নগাঁওতে খেলিবলৈ বিচাৰিছে, নগাঁওৰ হে তেওঁ লোকেল, পাঁচ বছর তেওঁ কিবা কৰিব, পাঁচটা কার্যকাল তেওঁ একেলাঠাৰিয়ে তেওঁ পাঁচবাৰৰ বিধায়ক। আকৌ গৌরব গগৈর কথা, তেওঁৰো কথা আসলে ওলাই আছে যে তেওঁ নগাঁওতে তেওঁৰ চকু বা তেওঁ নগাঁৱৰ পৰাই সাজু হৈছে নির্বাচন খেলিবলৈ, আজি তেওঁ বিভিন্ন ঠাইত তেওঁ মেল মিটিংও আছে তেওঁৰ। গীতাশ্রী, আমি যদি এই মুহূর্তে চাও রাজনীতির দৃষ্টিৰে, রকিবুল হুছেইনে নগাঁৱত নির্বাচন নেখেলে, রকিবুল হুছেইনে ধুবুৰীতে নির্বাচন খেলিব সেই কথা প্রায় নিশ্চিত, কিন্তু তেওঁ নগাঁও কেন্দ্রিক হৈ যোৱাৰ কাৰণটো হৈছে কাৰণ সাংসদ প্ৰদ্যুৎ বৰদলৈ শেহতীয়াভাৱে খুব বেছিকৈ সক্ৰিয় হৈছে। সাংসদ প্ৰদ্যুৎ বৰদলৈ নগাঁৱত, তেওঁ নগাঁৱতে নিৰ্বাচন খেলিব, তেওঁ নগাঁৱৰ প্ৰাহিৰে বেলেগত নেখেলে, প্ৰয়োজনত তেওঁ নিৰ্বাচনেই নেখেলে, তেওঁ এনেধৰণৰ কথা কৈছে। তেওঁ আনকি আপুনি আমি যেতিয়া এই মুহূৰ্তত আমি যিটো মন্তব্য শুনালোঁ যে সোণৰ চামুচ লৈ মুখত জন্ম হোৱা নাই, এইটো এই কথাটো কাক তেওঁ ইংগিত কৰিছে সেয়া হয়তো আমি বুজাবলৈ বাকী নাইকিয়া। কংগ্ৰেছত যি আমি ব্লু ব্লাডেড পলিটিক্সৰ কথা কৈ আহিছোঁ, সেই কথা তেওঁ পুনৰ এবাৰ দাঙি ধৰিছে, সোণৰ চামুচ লৈ জন্ম হোৱা নাই। আৰু তেওঁ লগতে কিন্তু এটা কথা কৈছে যে গৌরব গগৈ তিনিটাকৈ সমষ্টিত আবেদন কৰিছে, মই মাত্ৰ এটা সমষ্টিতে কৰিছোঁ, অৰ্থাৎ আপুকিয়াকৈ তেওঁ গৌরব গগৈকে কটাক্ষ কৰিছে বা গৌরব গগৈৰ সন্দৰ্ভতে তেওঁ বক্তব্য দাঙি ধৰিছে, স্পষ্ট হেয়া। নিশ্চয় নিশ্চয় নিজ আওপকীয়াকে তেওঁ গৌরব গগৈকে গৌরব গগৈ সন্দৰ্ভতে তেওঁ যে যি মন্তব্য দাঙি ধৰিছে সেয়া স্পষ্ট হৈছে, কিন্তু এই মুহূৰ্তত যদি আমি চাওঁ কংগ্ৰেছৰ কৰ্মীসকল যথেষ্ট আৱেগিক হৈ আছে। নগাঁৱত কালি আমি বাতৰি সম্প্ৰচাৰ কৰিছোঁ, গৌরব গগৈক কিছু এন এছ ৱাই কৰ্মীয়ে কৈছে যে আপুনি যোৰহাটৰ পৰা নিৰ্বাচন খেলক, প্ৰদ্যুৎ বৰদলৈ নগাঁৱত খেলিব লাগিব, এনেধৰণৰ যিসমূহ কথা বতৰা হৈছে, এই কথা বতৰাসমূহে কিন্তু কংগ্ৰেছত দুটা দুফাল কৰিছে নগাঁও কংগ্ৰেছক। আৰু এই কথা বতৰাৰ পিছত এতিয়া এই সময়ত যিহেতু কংগ্ৰেছৰ আমি তিনিজন এই নেতাৰ নাম যিকেইখন লৈছোঁ, যি ৰকিবুল হুছেইন গৌরব গগৈ আৰু প্ৰদ্যুৎ বৰদলৈ, এই তিনিওগৰাকী নেতাৰ ভিতৰত আটাইতকৈ শক্তিশালী নেতা হৈছে গৌরব গগৈ, কাৰণ গৌরব গগৈ CWC-ৰ মেম্বাৰ হয়, গৌরব গগৈ হৈছে প্ৰাক্তন মুখ্যমন্ত্রী তৰুণ গগৈৰ পুত্ৰ, আৰু গৌরব গগৈ হৈছে বিৰোধী দলৰ উপদলপতি। আটাইতকৈ শক্তিশালী কথাটো যদি ফেক্টৰটো বিচাৰো, তেওঁ হৈছে কিন্তু গান্ধী পৰিয়ালৰ অতি প্ৰিয়, আৰু গান্ধী পৰিয়ালৰ যিজন প্ৰিয় হ'ব সেইগৰাকীয়ে টিকট পোৱাটো নিশ্চিত, আৰু সেয়ে কিন্তু অসমৰ প্ৰদেশ কংগ্ৰেছৰ সভাপতিগৰাকীও ক'বলৈ কিন্তু ইয়াৰ মাজতে নীলোৎপল, এই যে কংগ্ৰেছত শুনি লগা কথাটো যে কংগ্ৰেছত সঁচাকৈ শুনি লাগিছে, এজন এজনকৈ মানুহ তেওঁলোকৰ ওলাই গৈ আছে, আৰু চৰ্চাত থকা বিষয় আন এটা হৈছে যে আজিৰ দিনটো যে এজন সাংসদৰ দল ত্যাগৰ সম্ভাৱনা হৈ পৰিছে প্ৰকট, এতিয়া কোনে দল ত্যাগ কৰিব পাৰে, অসন্তুষ্ট কিন্তু দুজন, তিনিজনৰ ভিতৰত দুজন সাংসদে কিন্তু অসন্তুষ্টি তেওঁলোকে মুকলিমূৰীয়াকৈ এক প্ৰকাৰ প্ৰকাশ কৰিছেই। নিশ্চয় আমাৰ হাতত আমি আমাৰ যি খবৰ আছে, দুয়োগৰাকী সাংসদৰ সৈতে দুটাকৈ ৰাজনৈতিক দলে যোগাযোগ কৰি আছে, এটা এজন সাংসদৰ সৈতে তৃণমূল কংগ্ৰেছে কথা পাতিছে আৰু আন এগৰাকী সাংসদৰ সৈতে বিজেপিয়ে কথা পাতিছে। গতিকে এই মুহূৰ্তত যদি আমি ৰাইজক ক'ব পাৰোঁ, দুয়োগৰাকী সাংসদে দল ত্যাগ কৰিব হয়তো সম্ভাৱনা আছে, কিন্তু এতিয়ালৈকে তেওঁলোকে কোনো ধৰণৰ সিদ্ধান্ত লোৱা নাই, সেয়াও আমি স্পষ্ট কৰিছোঁ। কিন্তু এটা কথা ক'ব লাগিব যে এগৰাকী সাংসদৰ সৈতে যোৱাকালিৰ দিনটোত বিজেপিৰ শীৰ্ষ মহলৰ সৈতে কথা বতৰা হৈছিলে, তেওঁৰ সৈতে আজি দিল্লীতো এখন বৈঠক আছে, হয়তো আজিৰ দিনটোত বিয়লি ভাগলৈ আমাৰ হাতলৈ আৰু কিছু খবৰ আহিব পাৰে। কিন্তু যি মুখ্যমন্ত্ৰী, যি প্ৰধানমন্ত্ৰী, প্ৰতিৰক্ষা মন্ত্ৰী আৰু গৃহমন্ত্ৰী অসমলৈ যে আহি আছে মাৰ্চৰ প্ৰথম সপ্তাহত, এবাৰ তেনেকুৱা সময়ছোৱাতে যোগদান কৰাৰ যি সম্ভাৱনা বা খবৰ যি এই মুহূৰ্তত বতাহত উৰিছে, তেনে পৰিপ্ৰেক্ষিতত কংগ্ৰেছৰ বাবে যে বিপদ ঘণ্টা বাজিছে সেই কথাটো কিন্তু নিশ্চিত। আপুনি কৈছে যে দুটাকৈ দলৰ সৈতে দুজন সাংসদৰ যি যোগাযোগৰ খবৰটো, এই খবৰ সন্দৰ্ভতো আচলতে আমি চেষ্টা কৰিম প্ৰতিক্ৰিয়া ল'বলৈ পৰৱৰ্তী সময়ছোৱাত। এই মুহূৰ্তত আমি বিদায় লৈছোঁ আপোনাৰ পৰা, নীলোৎপল, ধন্যবাদ আমাক এইখিনি আপডেট আপুনি জনালে।